নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ ল'ৰা ছোৱালীৰ বাবে এই সপ্তাহটোত প্ৰায় 9টামান বিভাগত অসম চৰকাৰৰ লগতে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা চাকৰি মুকলি হৈছে আৰু ইয়াত প্ৰায় আপোনাৰ 7,550টামান পদ মুকলি হৈছে। ইয়াত আপোনাৰ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পদ মুকলি হৈছে। যিসকল ক্লাছ 8, 10, 12 আৰু ডিগ্ৰী পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজিৰ আমাৰ ভিডিঅ'টোৰ প্ৰথম ৰিকুৱাৰমেণ্টটো মুকলি হৈছে DC অফিচ বঙাইগাঁও ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা। আৰু ইয়াত আপোনাৰ 3টা পদ মুকলি হৈছে, ওমেন ৱেলফেয়াৰ অফিচাৰ আৰু ডিষ্ট্ৰিক্ট কোৱাৰ্ডিনেটৰ পদ মুকলি হৈছে। ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ লিংকটোত ক্লিক কৰি ৰিড মোৰত ক্লিক কৰি আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ, এইটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা চাকৰি মুকলি হৈছে। পদটোৰ নাম হৈছে আপোনাৰ মিনিষ্ট্ৰি অফ ডিফেন্স ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা এই পদটো মুকলি হৈছে। ইয়াত আপোনাৰ 458টা পদ মুকলি হৈছে। ইয়াত আপোনাৰ ট্ৰেচমেনৰ পদ মুকলি হৈছে, ফায়াৰমেনৰ আৰু MTS তেনেকুৱা পদ মুকলি হৈছে। যিসকলে ক্লাছ 10 পাছ কৰিছে সিহঁতে যিটো আপোনাৰ MTS পদ মুকলি হৈছে সেই পদটোৰ বাবে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ৰিড মোৰত ক্লিক কৰি আপোনালোকে এই পদখিনিৰ বাবে সবিশেষ পঢ়ি লৈ আপোনালোকে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব নেক্সট যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট ডিপাৰ্টমেণ্ট দিছপুৰৰ ফালৰ পৰা এই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে। আৰু গুৱাহাটীত হ'ব এই জব লোকেশ্যনটো। আৰু ইয়াত কেইটামান পদ মুকলি হৈছে, ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো জানিবৰ বাবে আপোনালোকে ৰিড মোৰত ক্লিক কৰি সবিশেষ পঢ়ি লৈ এই পদখিনিৰ বাবেও আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব নেক্সট যিটো পদ মুকলি হৈছে সেই পদটো মুকলি হৈছে আপোনাৰ নগাঁও জুডিচিয়াৰী ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা। আৰু ইয়াত আপোনাৰ 2টা পদ মুকলি হৈছে, ইয়াৰ বাবে আপোনালোকে আবেদন কৰিম বুলি ভাবি আছে যদি অফলাইন আবেদন কৰি ল'ব লাগিব। আৰু যিসকলে মেট্ৰিক পাছ কৰিছে আৰু ড্ৰাইভিং লাইচেন্স আছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু আবেদন কৰিম বুলি ভাবিছে যদি তেতিয়াহ'লে ৰিড মোৰত ক্লিক কৰি আপোনালোকে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব এটা নতুন প্ৰাইভেট চাকৰি মুকলি হৈছে আৰু এই চাকৰিটো মুকলি হৈছে আসাম ডন বস্কো ইউনিভাৰ্চিটি ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা। ইয়াত আপোনাৰ 6টা পদ মুকলি হৈছে। আৰু ইয়াৰ বাবে যদি আপোনালোকে জানিব বিচাৰিছে আৰু আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ৰিড মোৰত ক্লিক কৰিব। নেক্সট যিটো পদ মুকলি হৈছে সেই পদটো মুকলি হৈছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ হোজাই ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা। ইয়াত আপোনাৰ বাবে 17টা গ্ৰেড 4ৰ পদ মুকলি হৈছে। ইয়াৰ ওপৰত এটা সবিশেষ ভিডিঅ' বনাইছোঁ আৰু যদি আপোনালোকে চোৱা নাই চাব পাৰে, বাট তথাপিও ইয়াত কৈ দিছোঁ, ইয়াত আপোনাৰ হেড জাৰিকাৰকৰ পদ মুকলি হৈছে, তেনেকুৱা জাৰিকাৰকৰ পদ মুকলি হৈছে, ড্ৰাইভাৰৰ পদ মুকলি হৈছে, পিয়নৰ পদ মুকলি হৈছে। ইয়াত সকলোবিলাক গ্ৰেড 4ৰে পদ মুকলি হৈছে। এই পদখিনিৰ বাবে ক্লাছ 8 পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু যদি আপোনালোকে আবেদন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে ৰিড মোৰত ক্লিক কৰি সবিশেষ পঢ়ি লৈ এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব যিটো নেক্সট ৰিকুৱাৰমেণ্ট মুকলি হৈছে, সেই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে আপোনাৰ গিল ইণ্ডিয়া লিমিটেড ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা। ইয়াত আপোনাৰ 220টা পদ মুকলি হৈছে, মেনেজাৰ, ছিনিয়ৰ ইঞ্জিনিয়াৰ আৰু আদাৰ্ছ কিছুমান ভেকেঞ্চি মুকলি হৈছে। যিসকলৰ বিটেক আছে বা বেচেলৰ অফ ইঞ্জিনিয়াৰিং আছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। ৰিড মোৰত ক্লিক কৰি সবিশেষ পঢ়িলে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলি হৈছে, সেই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে KASC ডিফু ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা। ইয়াত আপোনাৰ বাবে ৰেঞ্জাৰ, ফৰেষ্ট ৰেঞ্জাৰ, ইঞ্জিনিয়াৰ, ডাটা এণ্ট্ৰি অপাৰেটৰৰ পদ মুকলি হৈছে। আৰু এই পদখিনিৰ বাবে কেৱল কাৰ্বি আংলঙৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। যিসকল কাৰ্বি আংলঙৰ ল'ৰা ছোৱালী সিহঁতে ৰিড মোৰত ক্লিক কৰি এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলি হৈছে, সেই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে আপোনাৰ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। আৰু এই ৰিকুৱাৰমেণ্টটোত আপোনালোকৰ বাবে 111টা জুনিয়ৰ ইঞ্জিনিয়াৰৰ পদ মুকলি হৈছে। আৰু যদি আপোনালোকৰ ইঞ্জিনিয়াৰিঙত ডিপ্ল'মা আছে তেতিয়াহ'লে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু যিসকলৰ এই এডুকেশ্যনৰ কোৱালিফিকেশ্যনটো আছে সিহঁতে ৰিড মোৰত ক্লিক কৰি সবিশেষ পঢ়ি লৈ আপোনালোকে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব ইণ্ডিয়ান নেভিৰ ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা 350টা পদ মুকলি হৈছে। ইয়াৰ ওপৰত আগতে এটা সবিশেষ ভিডিঅ' বনোৱা হৈছে আৰু যদি ভিডিঅ'টো চাইছে বা এতিয়ালৈকে যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লেও আপোনালোকে ৰিড মোৰত ক্লিক কৰি যিসকলে মেট্ৰিক পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলি হৈছে, এই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে আসাম ছায়েন্স টেকন'লজি এণ্ড এনভাইৰনমেণ্টেল কাউন্সিলৰ ফালৰ পৰা। এই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে। ইয়াত আপোনাৰ 10টা ডিষ্ট্ৰিক্ট কোৱাৰ্ডিনেটৰৰ পদ মুকলি হৈছে। ইয়াৰ বাবে যদি আপোনালোকে এডুকেশ্যনৰ কোৱালিফিকেশ্যনটো জানিব বিচাৰিছে, আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে ৰিড মোৰত ক্লিক কৰি সবিশেষ পঢ়ি লৈ আপোনালোকে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান কাৰ্বি আংলং ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা। ইয়াত আপোনাৰ 17টা টিচিং আৰু নন টিচিঙৰ পদ মুকলি হৈছে। টিচিঙৰ পদত আপোনাৰ গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ বাবে ওলাইছে আৰু তেনেকুৱা ছায়েন্সৰ বাবেও মুকলি হৈছে। আৰু নন টিচিঙত আপোনাৰ পিয়ন, কেৰাণী, এছিষ্টেণ্ট তেনেকুৱা পদ মুকলি হৈছে। আৰু এই পদখিনিৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে 13 জুলাই 2021 আগতে ৰিড মোৰত ক্লিক কৰি সবিশেষ পঢ়ি লৈ এই পদখিনিৰ বাবে আপোনালোকে আবেদন কৰি ল'ব পাৰিব।
নেক্সট বন্ধুবান্ধৱীসকল, পদ মুকলি হৈছে অইল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা, আৰু ইয়াত আপোনাৰ এপ্ৰেণ্টিছৰ পদ মুকলি হৈছে। টোটেল আপোনাৰ 500টা পদ মুকলি হৈছে। যিসকলৰ এপ্ৰেণ্টিছ আছে কৰিছে আৰু লগতে মেট্ৰিক পাছ কৰিছে, সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে লাষ্ট ডেট হৈছে আপোনাৰ 14 জুলাই 2021 চন। আৰু ৰিট মোৰত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি লৈ এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে PHE বঙাইগাঁও ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ লেবৰেটৰী এছিষ্টেণ্টৰ ভেকেঞ্চি। আৰু ইয়াৰ বাবে যদি আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে, আপোনালোকে HS কৰিব লাগিব ছায়েন্সত, আৰু লগতে আপোনালোকৰ কেমেষ্ট্ৰি ছাবজেক্টখন থাকিব লাগিব। আৰু ইয়াৰ বাবে আপোনালোকে সবিশেষ জানিবৰ বাবে, আৰু ৱাক ইন ইণ্টাৰভিউ এটা হ'ব, ক'ত হ'ব সেইটো জানিবৰ বাবে আপোনালোকে ৰিড মোৰত ক্লিক কৰি সবিশেষ পঢ়ি লৈ আপোনালোকে ইয়াৰ বাবে ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰিব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, এটা ভাল চাকৰি মুকলি হৈছে SBIৰ ফালৰ পৰা। আৰু অসমত 250টা পদ মুকলি হৈছে আৰু প্ৰতিখন জিলাতে এই পদখিনি মুকলি হৈছে। আৰু ইয়াৰ ডিউৰেশ্যনটো 1 ইয়াৰে হ'ব। আৰু ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবি আছে বা চেলিবাছখন জানিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ৰিড মোৰত ক্লিক কৰি ইয়াৰ ওপৰত সবিশেষ পঢ়ি লৈ আপোনালোকে আবেদন কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, এই সপ্তাহটোত এইখিনিয়ে পদ মুকলি হৈছিল। প্ৰায় 7,500 মান পদ মুকলি হৈছিল। আপোনালোকৰ হাতত সুযোগ আছে, আপোনালোকে সোনকালে আবেদন কৰি লওক। আৰু ডিছক্ৰিপশ্যনৰ লিংকটো আপোনালোকে ভিজিট কৰিবই। আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব। আৰু যদি আপোনালোকে এনেকুৱা ভিডিঅ' পাই থাকিব বিচাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব,